নমস্কাৰ আৱৰ নথৈ চাই থকাৰ বাবে ধন্যবাদ আৰু ষ্টুডিঅ'ত মই অনিন্দিতা দিবলৈ লৈছোঁ ক্ৰীড়া জগতৰ এটা খবৰ। টকিঅ'ত চলি থকা পেৰা অলিম্পিকত আজি ভাৰতলৈ একাদশ সংখ্যক পদকটো কঢ়িয়াই আনিলে প্ৰবীণ কুমাৰে। খেলুৱৈগৰাকীয়ে হাই জাম্পত ৰূপৰ পদক লাভ কৰে। 2.7 মিটাৰ উচ্চতালৈ জঁপিয়াই প্ৰবীণ কুমাৰে এছিয়ান ৰেকৰ্ডো গঢ়ি তুলিবলৈ সক্ষম হয়। পুৰুষৰ 64 শাখাত তেওঁ এই পদক লাভ কৰে। প্ৰবীণ কুমাৰৰ সৈতে গ্ৰেট ব্ৰিটেইনৰ জোনাথন ব্ৰম এডৱাৰ্ডৰ সৈতে টাই হৈছিল। 18 বছৰীয়া ভাৰতীয় হাই জাম্পাজন টাই ব্ৰেকাৰত পৰাজিত হয়। জোনাথন 2.10 মিটাৰত জঁপিয়াই স্বৰ্ণ জয় কৰে। পোলেণ্ডৰ মেছিয়েছ লেপিয়াটোৱে ব্ৰঞ্জৰ পদক পায় আৰু এই সময়ছোৱাত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও তেওঁক অভিনন্দন জ্ঞাপন কৰে টুইটযোগে। তেওঁ টুইটত লিখে যে প্ৰবীণ কুমাৰৰ বাবে আমি সঁচাকৈয়ে গৌৰৱান্বিত। এই পদকটো তেওঁৰ কঠোৰ পৰিশ্ৰমৰ ফলাফল। তেওঁক অভিনন্দন আৰু তেওঁৰ ভৱিষ্যত প্ৰচেষ্টাৰ বাবে শুভকামনা জ্ঞাপন কৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট আৱৰ নৰ্থ ইষ্ট।